নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 20 নৱেম্বৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু এনেধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব। বিজেপিত এতিয়া নীতি আৰু আদৰ্শৰ অভাৱ ঘটিছে। বিজেপিৰ প্ৰাক্তন সম্পাদক ৰাজীৱ শইকীয়াই বিজেপি দল ত্যাগ কৰিছে। এই মুহূৰ্তত জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ, যিটো সময়ত ৰাজ্যৰ বিভিন্ন দল সংগঠনৰ নেতা পালি নেতা তথা বিধায়কে বিজেপি গমন কৰিছে। তেনে সময়তে গোলাঘাটত বিজেপিৰ প্ৰাক্তন সম্পাদকে দল ত্যাগ কৰিছে। বিজেপিৰ ভাল দিনত গোলাঘাটত বিজেপিৰ পৰা দল ত্যাগ কৰিছে প্ৰাক্তন ৰাজ্যিক কাৰ্যনিৰ্বাহক সদস্য, গোলাঘাট জিলাৰ 3 বাৰৰ প্ৰাক্তন সম্পাদক ৰাজীৱ শইকীয়াই। আজি আনুষ্ঠানিকভাৱে বিজেপি দল ত্যাগ কৰিছে বিজেপিৰ নেতাজনে। বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতালৈ পদত্যাগ পত্ৰ প্ৰেৰণ কৰাৰ পিছতেই এক সংবাদ মেলৰ জৰিয়তে বিজেপিৰ কেন্দ্ৰীয় আৰু ৰাজ্যিক নেতৃত্বৰ বিৰুদ্ধে সোচ্চাৰ হৈ পৰিছে প্ৰাক্তন নেতাজন। শইকীয়াই অভিযোগ আনি বিজেপিত এতিয়া নীতি আৰু আদৰ্শৰ অভাৱ বুলি বিস্ফোৰক মন্তব্য কৰিছে। ইয়াৰ উপৰি বিজেপিক মিথ্যাচাৰৰ দল আখ্যা দি পূৰ্বে দিয়া প্ৰতিশ্ৰুতি ৰক্ষাত কেন্দ্ৰীয় আৰু ৰাজ্যিক চৰকাৰ ব্যৰ্থ বুলিও আন এক ডাঙৰ অভিযোগ উত্থাপন কৰিছে। উল্লেখযোগ্য যে যোৱা বিধানসভা নিৰ্বাচনত বিজেপি দলৰ হৈ সৰুপথাৰ বিধানসভা সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব প্ৰত্যাশী আছিল ৰাজীৱ শইকীয়া। পৰৱৰ্তী খবৰটো হৈছে ধলপুৰত উচ্ছেদ কৰা উচ্ছেদিত পৰিয়াল বৰ্তমান সময়ত মুকলি আকাশৰ তলত। ধলপুৰ গৰুখুটিত মানৱতাৰ অপমৃত্যু হৈছে। গৰুখুটিত মুকলি আকাশৰ তলত আছে শ শ কণ কণ শিশু, ভয় ভোকৰ মাজেৰে উচ্ছেদিত জনতাৰ হাহাকাৰ। কোনে বচাব? চৰকাৰখনে এতিয়ালৈকে কোনো ব্যৱস্থা কৰা নাই উচ্ছেদিত পৰিয়ালৰ বাবে। এই মুহূৰ্তত জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ, ধলপুৰ গৰুখুটিত মানৱতাৰ অপমৃত্যু ঘটিছে। কিয়নো গৰুখুটিত উচ্ছেদ কৰা হৈছে আৰু উচ্ছেদিত পৰিয়ালক এতিয়ালৈকে কোনো সহায় সহযোগিতা আগবঢ়োৱা নাই চৰকাৰে। গৰুখুটিত এতিয়া কেৱল হাহাকাৰ, হুমুনিয়াস আৰু লগতে চকু পানীৰে ভৰা পৰিৱেশ দেখা পোৱা গৈছে। কণ কণ শিশুসহ উচ্ছেদিত জনতাই এতিয়া মুকলি আকাশৰ তলতেই আশ্ৰয় ল'বলগীয়া হৈছে। জীৱিকাৰ একমাত্ৰ পথটো হেৰুৱাই তেওঁলোকে এতিয়া দিশহাৰা হৈ পৰিছে। দৰং জিলাৰ চিপাজাৰৰ ধলপুৰত উচ্ছেদ চলা স্থানত বৰ্তমান সময়ত এক হাহাকাৰ পৰিস্থিতি বিৰাজ কৰিছে। চলিত বৰ্ষৰ ছেপ্টেম্বৰ মাহত অসম চৰকাৰৰ নিৰ্দেশ মৰ্মে দৰং জিলাৰ চিপাজাৰৰ ধলপুৰ অঞ্চলত প্ৰশাসনে বেদখল উচ্ছেদ চলাইছিল। অঞ্চলটোৰ 77,420 বিঘা মাটিত স্থাপন কৰিবলগীয়া গৰুখুটি প্ৰকল্পৰ বাবে মাটি মুকলি কৰিবলৈ এই উচ্ছেদ অভিযান চলিছিল। এই উচ্ছেদ এতিয়াও অব্যাহত আছে। কিন্তু এক ডাঙৰ প্ৰশ্ন এই মুহূৰ্তত, অঞ্চলটোৰ 1 নং ধলপুৰ, 2 নং ধলপুৰ, 3 নং ধলপুৰ আৰু নিজ শালমাৰা গাঁৱত প্ৰশাসনে চৰকাৰী ভূমিত বেদখল উচ্ছেদ চলাইছে। কিন্তু উচ্ছেদৰ সমান্তৰালকৈ সমগ্ৰ অঞ্চলটোত এটা দুখ লগা পৰিৱেশ দেখা পোৱা গৈছে। সেইটো কোনে দূৰ কৰিব? চৰকাৰে উচ্ছেদ কৰিছে, চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল, কিন্তু কৰা নাই। কিয় কৰা নাই সেয়াও বৰ্তমান সময়ৰ এক ডাঙৰ প্ৰশ্ন হৈ পৰিছে। প্ৰশাসনৰ উচ্ছেদ অভিযানৰ মাজতেই যোৱা 23 ছেপ্টেম্বৰত অঞ্চলটোত স্থানীয় ৰাইজ আৰু প্ৰশাসনৰ মাজত ভয়াৱহ সংঘাতৰ পৰিস্থিতি সৃষ্টি হৈছিল। এই সংঘাতত 2 লোকে প্ৰাণ হেৰুওৱাৰ উপৰিও দুয়োপক্ষৰ বহুকেইজন লোক আঘাতপ্ৰাপ্ত হৈছিল। কিন্তু সেই পৰিৱেশ এতিয়া শান্তিপূৰ্ণ। উচ্ছেদিত লোকসকলক প্ৰশাসনে নিজৰ ঘৰ ভাঙি নিবলৈ নিৰ্দেশ দিয়াৰ লগে লগে তেওঁলোকৰ নিজেই নিজৰ ঘৰখন ভাঙি লৈ গৈছে। কিন্তু তেওঁলোকৰ অভিযোগ নতুন এঠাইলৈ যাবলৈ তেওঁলোকক সময় দিয়া হৈছে তেনেই তাকৰীয়া। নতুন ঠাইত গৈ তেওঁলোক কেনেকৈ থাকিব? তেওঁলোকৰ কণ কণ শিশুকেইটাক কেনেকৈ ৰাখিব? সম্পূৰ্ণ দিশহাৰা হোৱাৰ এটা অৱস্থা হৈছে। চৰকাৰেও এতিয়ালৈকে কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই এই উচ্ছেদিত পৰিয়ালৰ বাবে। 1 নং ধলপুৰত নিজৰ ঘৰটো ভাঙি থকা উচ্ছেদিত পৰিয়ালৰ এজন সদস্যই কৈছে যে আমাক এতিয়া ওচৰতে থকা বৰবাৰীলৈ যাবলৈ কৈছে। তালৈ বাৰু আমি যাম, কিন্তু থাকিম কেনেকৈ? তাত বাৰিষাৰ কালত সাগৰৰ দৰে পানী হয়। আমাৰ ঘৰ ভাঙি নিবলৈ সদায় ভয় ভাবুকি আৰু ধমকি দি আছে। আমি বাধ্যত পৰি নিজেই নিজৰ ঘৰ ভাঙি নিছোঁ। এতিয়া তালৈ গৈ আমি খাম কি?
লৰা ছোৱালী ক'ত ৰাখিম সেয়া এতিয়া আমি ভাবিয়ে পোৱা নাই। সাংবাদিকৰ আগত নিজৰ দুখ ব্যক্ত কৰিছে উচ্ছেদিত পৰিয়ালৰ সদস্যসকলে। চৰকাৰখনে উচ্ছেদিত পৰিয়ালৰ বা উচ্ছেদিত লোকসকলৰ যি মৌলিক অধিকাৰ সেয়াও দিয়া নাই। উচ্ছেদিত লোকসকলক গৰুখুটি প্ৰকল্পৰ ক্ষেত্ৰত সীমাৰ বাহিৰৰ 1 নং ঢলপুৰ আৰু বৰবাৰী গাঁৱৰ কেতবোৰ অঞ্চলত আশ্ৰয় ল'বলৈ প্ৰশাসনে নিৰ্দেশ দিছে। প্ৰশাসনে উচ্ছেদিত লোকসকলক নিজৰ ঘৰ ভাঙি বয় বস্তু নিবলৈ বাহনৰ ব্যৱস্থা কৰি দিছে। কিন্তু নতুন ঠাইলৈ গৈ শিশু মহিলাসহ মুকলি পথাৰতেই তেওঁলোকে আশ্ৰয় ল'বলগীয়া হৈছে। এফালে ঠাণ্ডা নৈপৰীয়া বতাহ, আনফালে তেওঁলোকৰ মূৰৰ ওপৰত চালি নাই। তেওঁলোকৰ খাবলৈও পৰ্যাপ্ত খাদ্য খোৱা পানীৰ সুবিধা নাই। দলপুৰ গৰুখুটিত এতিয়া এনে পৰিৱেশেই শ শ শিশু আৰু মহিলাসহ উচ্ছেদিত লোকসকলে কষ্টকৰ জীৱন কটাবলগীয়া হৈছে। গৰুখুটি প্ৰকল্পৰ সীমাৰ বাহিৰত থকা যিবোৰ ঠাইত তেওঁলোকক থাকিবলৈ দিয়া হৈছে সেইবোৰ ঠাইত ইতিমধ্যে খেতি আৰম্ভ কৰা হৈছিল। সেই ঠাইসমূহৰ সুন্দৰকৈ গজি উঠা খেতি নষ্ট কৰা হৈছে আৰু প্ৰশাসনৰ নিৰ্দেশ মৰ্মে তাৰ ওপৰত এতিয়া উচ্ছেদিত লোকসকলে আশ্ৰয় ল'বলগীয়া হৈছে। প্ৰাপ্ত তথ্যমতে উচ্ছেদ চলা ঢলপুৰ গৰুখুটি অঞ্চলত 13টা অংগনবাড়ী কেন্দ্ৰ, 10খন প্ৰাথমিক বিদ্যালয়, 1খন মজলীয়া বিদ্যালয়, 4খন মাদ্ৰাছা আৰু 1খন ব্যক্তিগত খণ্ডৰ বিদ্যালয় বন্ধ হৈ পৰিছে। বিদ্যালয় বন্ধ হোৱাত উচ্ছেদিত পৰিয়ালৰ বহু শিশুৱে এতিয়া পাঠ গ্ৰহণৰ পৰা বঞ্চিত হ'বলগীয়া হৈছে। আনফালে বাট কৰিবাই বিদ্যালয় মহাবিদ্যালয়লৈ যাবলগীয়া হোৱাত অঞ্চলটোৰ ছাত্ৰীসকলো এতিয়া বিপদত পৰিছে। ইয়াৰ বাবে জগৰীয়া কোন, চৰকাৰ নে আন কোনোবা? যিখন ঠাইত উচ্ছেদ চলাইছে সেই ঠাইত বৰ্তমান সময়ত পুলিচ আৰ্মিৰ কেম্প হৈছে। অঞ্চলটোৰ এজন কণমানি ছাত্ৰই কৈছে যে আমাৰ স্কুলখন আছে কিন্তু তাত পুলিচ আৰু আৰ্মিৰ কেম্প হৈছে, আমি এতিয়া স্কুলত যাব পৰা নাই। দৰং জিলাৰ চিপাজাৰৰ ঢলপুৰৰ এই চৰ অঞ্চলত বসবাস কৰা লোকসকলৰ জীৱিকাৰ একমাত্ৰ উপায় আছিল খেতি, কিন্তু এইবাৰ তেওঁলোকৰ খেতি নাই। খেতি কৰা ঠাইসমূহ ইতিমধ্যে চৰকাৰৰ গৰুখুটি প্ৰকল্পৰ বাবে আবণ্টিত হৈছে। প্ৰকল্পৰ সীমাৰ বাহিৰত থকা কৃষিভূমিত উচ্ছেদিত লোকসকলে আশ্ৰয় ল'বলগীয়া হৈছে, গতিকে তেওঁলোকৰ জীৱিকাৰ আৰু উপায় নাইকিয়া হৈ পৰিছে। এতিয়া কৰ্মহীন হৈ পৰা তেওঁলোকে কেনেকৈ পৰিয়াল পোহপাল দিব, তেওঁলোকৰ ভৱিষ্যত কি হ'ব, সকলো নেদেখাজনৰ ওপৰতে এৰিবলগীয়া হৈছে। ইপিনে শ শ পৰিয়ালক উচ্ছেদ চলাই সেই ঠাইত স্থাপন কৰি থকা গৰুখুটি প্ৰকল্পত কিন্তু উচ্ছেদিত লোকসকলক নিয়োজিত হোৱাৰ পৰা বঞ্চিত কৰা হৈছে। এই সন্দৰ্ভত অঞ্চলটোৰ শিক্ষিত যুৱক ছাইদুল ইছলামে কৈছে যে আমি চৰকাৰী মাটিত আহিছিলোঁ বা আছিলোঁ, আমাক উচ্ছেদ কৰিছে সেয়া মানি লৈছোঁ, কিন্তু আমি থকা ঠাইত যি কৃষি প্ৰকল্প স্থাপন কৰিবলৈ লৈছে সেই প্ৰকল্পত যদি আমাক কাম কৰাৰ সুযোগ দিলেহেঁতেন আমি সুখী হ'লোহেঁতেন, কিন্তু চৰকাৰে তাকে নকৰি বেলেগ বেলেগ জিলাৰ পৰা মানুহ আনি ইয়াত কাম লগাইছে, আমাৰ কোনো মানুহকে ইয়াত সুযোগ দিয়া নাই। চৰকাৰে আচলতে উচ্ছেদিত মানুহক তেওঁলোকৰ যি মৌলিক অধিকাৰ সেই মৌলিক অধিকাৰৰ পৰাও বঞ্চিত কৰা যেন অনুভৱ হৈছে। ঢলপুৰ গৰুখুটিত চৰকাৰী মাটিত হোৱা বেদখল উচ্ছেদ চলালে সিমানলৈ ঠিকেই আছে, কিন্তু বেদখল উচ্ছেদৰ নামত সেই স্থানৰ হাজাৰ হাজাৰ লোকক যিদৰে মুকলি আকাশৰ তলত থাকিবলৈ বাধ্য কৰোৱা হৈছে সেয়া কিমান গ্ৰহণযোগ্য? কণ কণ শিশু আৰু মহিলাসহ উচ্ছেদিত পৰিয়ালে যিদৰে ভোক আৰু শংকাৰ মাজৰে কষ্ট দিন ৰাতি কৰি কটাবলগীয়া হৈছে সেয়া অতিকৈ দুখ লগা। চৰকাৰীভাৱে এনে অমানৱীয় অত্যাচাৰ চলোৱাতকৈ উচ্ছেদৰ পূৰ্বেই সেই লোকসকলক স্থানান্তৰৰ ব্যৱস্থা গ্ৰহণ কৰাটো নিশ্চয়কৈ প্ৰয়োজনীয় আছিল।